दीप ज्योति परम ज्योति। प्रज्ञा प्रवाहर राष्ट्रीय कन्वेनर श्री नंद कुमार जी आमार मजद उपस्थित अहम सरकार सांस्कृतिक परिक्रमा और विभिन्न विभाग मंत्री दायित्व पालन करा श्री विमल बरा डांगरिया उपस्थित सुधीरबृंद आई मातृसकल और युवक युवती बंधु बान्धवी सकल आजिर ए अनुष्ठान प्रयोजनीयता आरो इयार हारमर्मर विषय इतिमध्ये मोर पूर्ववर्ती बक्तासकले उल्लेख करिछे। लोकमंथन 2022 अहमत अनुष्ठित हब आरो फेब्रुवारी माहर 18, 19, 20 ए तीनियुटा दिन इतिमध्ये लोकमंथनर तरफर परा ए अनुष्ठानटिर बाबे प्रस्ताव करा हुइछे। आजिर ए अनुष्ठानते लोकमंथनर ए जी अनुष्ठान प्रज्ञा प्रवाहर अधीनत बा तेउलोकर उद्योगत जी पालन करा हबो तार बाबे एखन शक्तिशाली रिसेप्शन कमिटी बा अर्गेनाइजिंग कमिटीरो इयाते प्रस्ताव करा हुइछे। मैं भाबो जे आमार जी सकले दायित्व पाइछे बा जी सकलर उपरत ए अनुष्ठानटी सुंदरभावे पालन करार दायित्व अर्पण करा हुइछे तेउलोके निश्चय निज निज दायित्व पालन करिबो आरो खूब सोनकाले সকলোৱে এবাৰ বহি নিজৰ নিজৰ দায়িত্বসমূহ তেওঁলোকে বুজি ল'ব আৰু এখন অত্যন্ত সুন্দৰ অনুষ্ঠান এটা যাতে গুৱাহাটীত হৈ যায় তাৰ বাবে নিজৰ দায়িত্ব নিষ্ঠা সহকাৰে পালন কৰিব। ইতিমধ্যে মধ্যপ্ৰদেশ আৰু ঝাৰখণ্ডত ए लोकमंथनर दुटा कार्यसूची अनुष्ठित हो गई से। नंद कुमार जी आमाक इतिमध्ये कैसे जे प्रथम खन जी लोकमंथन अनुष्ठित हुईसिल तार थीम तो आसिल डिकलोनाइजिंग इंडिया अर्थात आमार मनत एतियाओ जदिओ आमी औपनिवेशिक शासन मुक्त हुई इन रियल सेंस ऑफ टर्म्स एटा धारणा आछे जे एतियाओ सांस्कृतिक शैक्षिक आन बहु दिशत आमी एतियाओ जितु कलोनियल बिलीफ आसिल ताक आमी एतियाओ जानी बा नाजानी आमार जीवनर लगत ताक आमी आगबढ़ाय लई गैछो। প্ৰথমখন লোকমন্থন ডিকলোনাইজেশ্যন আৰু ডিকলোনাইজিং ইণ্ডিয়াৰ ওপৰত হোৱাৰ পিছত দ্বিতীয়খন ভাৰত বোধ যাক আমি ৰাষ্ট্ৰীয়তাবাদ নেচনেলিজিম অৰ আমি ভাৰতীয় হোৱাৰ গৌৰৱৰ সৈতে সংযোজিত কৰিব পাৰোঁ সেই থিমৰ ওপৰত যাত ৰাঞ্চিত দ্বিতীয়বাৰৰ বাবে এই প্ৰজ্ঞা প্ৰবাহৰ ৰাষ্ট্ৰীয় কাৰ্যসূচী পালন কৰা হৈছে। অসমত বা গুৱাহাটী মহানগৰীত যিখন তৃতীয় লোকমন্থন অনুষ্ঠিত হ'ব তাৰ যিটো থিম সেই থিমটো লোৱা হৈছে লোক সংস্কৃতি অৰ্থাৎ ডিকলোনাইজিং ইণ্ডিয়াৰ পৰা ভাৰত বোধৰ দি আমি আহি লোক সংস্কৃতি এই থিমটোৰ ওপৰত
আমার তিনিদিনিয়া মন্থন অনুষ্ঠিত হব। যদি আমি উত্তর পূর্বৰ ফালে চাও, উত্তর পূব হৈছে বিভিন্ন ভাষা ভাষী লোকর, জনগোষ্ঠীয় লোকর এক মিলনভূমি। আৰু প্রত্যেকটো জনগোষ্ঠীর, প্রত্যেকটো জনজাতীয় লোকর, এক প্রকার কব গলে প্রত্যেকটো অঞ্চল একো একোটা লোক সংস্কৃতি আছে। আৰু এই লোক সংস্কৃতি বিলাকৰ আধাৰতে আমি বহু বছৰ ধৰি সোসাইটি বা সোশ্যাল এনিমেল হিচাপে আমি আমাৰ জীৱন আগবঢ়াইছো। আধুনিকতাৰ মাজতো আমাৰ গাঁওসমূহত, বিশেষকৈ আমাৰ জনগোষ্ঠীয় আৰু জনজাতীয় লোকৰ মাজত এতিয়াও লোক সংস্কৃতিক প্রাধান্য দিয়া হয়, আৰু লোক সংস্কৃতিয়ে আমাৰ জীৱনৰ বহুতি খুঁটিটোক নিয়ন্ত্ৰণ কৰে। যেতিয়া আমি লোক সংস্কৃতি বুলি কওঁ, তাত আমাৰ বিলিফ সিস্টেম আহিব যে আমি কি পৰম্পৰাগতভাৱে আমি কি বিশ্বাস কৰিছিলোঁ। যেতিয়া বিশ্বাস আহিব, সেই বিশ্বাস বহু ধৰণৰ। বেমাৰ হলে আমি কোনটো ঔষধ খাম, যেতিয়া আমাৰ সংকট আহিব কোনডাল গছক আমি প্ৰণাম কৰিম, কাৰ তলত আমি চাকি বন্তি জ্বলাম, শিক্ষা আৰম্ভ হলে আমি কি পথেদি আমাৰ শিক্ষা আৰম্ভ হ'ব, আনন্দৰ সময়ত আমাৰ উৎসৱ কি হ'ব, বেদনাৰ সময়ত পৰিত্ৰাণৰ উপায় কি হ'ব, জন্মৰ সময়ত আমি কি ধৰণে উৎসৱ পালন কৰিম, মৃত্যুৰ সময়ত আমি কেনেকৈ আমাৰ বেদনা প্ৰকাশ কৰিম, জীৱনৰ গোটেই 360 ডিগ্ৰী আমাৰ সমস্ত জীৱনৰ বহুতি খুঁটিটো আমাৰ লোক সংস্কৃতিয়ে নিয়ন্ত্ৰণ কৰে। যোৱাকালি যদি আমি কাতি বিহুত চাকি জ্বলাইছো, তাতো লোক সংস্কৃতি জড়িত হৈ আছে। কিন্তু আটাইতকৈ ডাঙৰ কথা যে আমাৰ লোক সংস্কৃতিবিলাক কোনোবা নহয় কোনোবা বৈজ্ঞানিক ভেটিৰ ওপৰত নিৰ্মিত হৈছে, কাৰণ মানুহে তাৰ ফল পাইছে। আজি 5000 বছৰ, 6000 বছৰ যদি এটা সভ্যতা জীয়াই আছে, এই 5000-6000 বছৰৰ সভ্যতা আমি এইকাৰণে জীয়াই থকা নাই যে ভাৰতত কেতিয়াবা ব্ৰিটিছে শাসন কৰিছিল, আমি এইকাৰণে জীয়াই থকা নাই যে আমাৰ শিক্ষা, আমাৰ সভ্যতা কোনোবা দেশৰ পৰা অহা মানুহে আমাক শিকাই থৈ গৈছিল, আমি এইকাৰণে জীয়াই আছিলোঁ যে আমাৰ পূৰ্বসকলে যিসকল গুণী জ্ঞানী ব্যক্তি আছিল, তেওঁলোকে একো একোটা লোক সংস্কৃতিৰ প্ৰবাহ আমাৰ কাৰণে থৈ গৈছিল, যাৰ আধাৰ হিচাপে লৈ আমি আমাৰ জীৱনৰ বহুতি খুঁটিটোক আমি জন্মৰ পৰা মৃত্যু পৰ্যন্ত আমি আগুৱাই লৈ গৈছিলোঁ, আৰু আজিও আমি আগুৱাই লৈ গৈ আছোঁ। আমি যেতিয়া কাতি বিহুত চাকি জ্বলাম, তাৰো এটা বৈজ্ঞানিক দৃষ্টিভংগী আছে, সেই দিনটোৰ এটা তাৎপৰ্য আছে, অৰ্থাৎ কাতি বিহুৰ দিনাখনৰ পৰাই সূৰ্য আৰু পৃথিৱীৰ মাজত দূৰত্ব বৃদ্ধি পাব আৰম্ভ কৰে, শীত হ'ব আৰম্ভ কৰে, আমি সূৰ্যক আৰাধনা কৰোঁ যাতে আকৌ দীপ্তমান হৈ সূৰ্যটো আমাৰ মাজলৈ উভতি আহে। বহুতে কয় যে কাতি বিহু মানে কঙালী বিহু, কঙালীৰ লগত সম্বন্ধ নাই, কাৰণ কাতি বিহুত যেতিয়া আমি চাকি জ্বলাওঁ আমি সুন্দৰভাৱে পকি থকা ধানবিলাক দেখা পাওঁ, তাৰমানে ভোগালী আহি আছে। ইয়াত আধ্যাত্মিকতা জড়িত হৈ আছে,
ইয়াত আমাৰ লোক বিশ্বাস জড়িত হৈ আছে আৰু তাৰ মাজেৰে আমি সৃষ্টিক আগুৱাই লৈ যোৱাৰ কল্পনা জড়িত হৈ আছে আৰু এই ভাৰত মহাদেশখনত এনেকুৱা লোক সংস্কৃতিৰে আমাৰ দেশখন পৰিপূৰ্ণ হৈ আছে আজি যদি পশ্চিমীয়া সভ্যতাই আমাক কোনোবা এটা ডাইৰেকশ্যনত লৈ যায় ভাৰতৰ সভ্যতা সংস্কৃতিত সমাহিত হৈ থকা বিভিন্ন লোক সংস্কৃতিয়ে আমাক বিভিন্ন ধৰণে জীৱনৰ বুৱতি খুঁটিটোক আগুৱাই লৈ যোৱা শিকায় কিন্তু আমাৰ লক্ষ্য এটাই থাকে কাৰণ ভাৰতৰ সভ্যতা সংস্কৃতিৰ মূল লক্ষ্যই হৈছে জ্ঞানৰ অন্বেষণ যি জ্ঞানৰ মাজেৰে আমি নেদেখাজনৰ ওচৰলৈ আমি কাষ চাপি গৈ থাকিব পাৰোঁ আমাৰ জীৱনটো এই ধৰণে আগবাঢ়ি যায় প্ৰবাহিত হয় যে আমি সনাতন সভ্যতা সংস্কৃতিত আমি জীয়াই থকাৰ বাবে আমি জীয়াই নাথাকোঁ সনাতন সভ্যতা সংস্কৃতিক আমি নেদেখাজনৰ ওচৰলৈ যোৱাৰ বাবে আমাৰ যিটো টেকনিক কৌশল জ্ঞান প্ৰজ্ঞাৰ আহৰণ তাৰ বাবে আমি আগবাঢ়ি যাওঁ আৰু লোক সংস্কৃতিয়ে আমাক তাৰ মাৰ্গদৰ্শন কৰে আৰু যেতিয়া অসমৰ পৰিপ্ৰেক্ষিতত ইমানটা জনগোষ্ঠীৰ লোক সংস্কৃতি আমাৰ জড়িত হৈ আছে আমি তাক যেতিয়া একেলগে তাৰ বিষয়ে কথা পাতিম তাৰ বৈজ্ঞানিক ভেলুবিলাক আমি বিচাৰিব যাওঁ কিমান ধৰণৰ ঔষধ আছে ডায়েবেটিছ হ'লে মিচিঙে কিবা এটা বেলেগ শাক বা বেলেগ দ্ৰব্য এটা ব্যৱহাৰ কৰিছে আকৌ বড়োৱে বেলেগ দ্ৰব্য এটা ব্যৱহাৰ কৰিছে কোনোবা আমাৰ আকৌ লোক সংস্কৃতিত জন্মাৰ লগে লগে আমি আপং সাজ অকণমান মুখত দি ডাঙৰ কৰিছোঁ কিন্তু সেই আপং আৰু সাজত যদি কোনোবাই আজিৰ মদৰ লগত তুলনা কৰে ইএনএবেছ এলকহল সেইটো নহয় তাৰ মাজত বহুত পাৰ্থক্য আছে তাৰ মাজত বহুখিনি পাৰ্থক্য আছে আৰু যেতিয়া আমি লোক সংস্কৃতিৰ বিষয়ে আমি বিচাৰ কৰিম তেতিয়া তাৰ মহত্বসমূহ তাৰ ভিতৰত লুকাই থকা বৈজ্ঞানিক ভিত্তিসমূহ তাকো আমি আলোচনা কৰিব পাৰিম সেইকাৰণে মই ভাবোঁ যে ফেব্ৰুৱাৰী মাহত আমি যি লোক মন্থনৰ এক নতুন মন্থন আমি গুৱাহাটীত আৰম্ভ কৰিম তাৰ জৰিয়তে আমি বহুত নতুন নতুন জ্ঞান আমি আহৰণ কৰিব পাৰিম অসম চৰকাৰে আমি বিশ্বাস কৰোঁ যে আমাৰ যি সত্তা লোক সংস্কৃতিত লুকাই আছে সেই সত্তাক আমি সংৰক্ষণ কৰিব লাগে যোৱা কেইবাটাও দশকত এই লোক সংস্কৃতিৰ ওপৰত বাৰম্বাৰ আক্ৰমণ হৈছে আমাক আহি কেনেকৈ আৰাধনা কৰিব লাগে কেনেকৈ আমি ভগৱানক পাব লাগে আমাক শিকাবলৈ যত্ন কৰা হ'ল 5000 বছৰ ধৰি আমি জানিছিলোঁ কিন্তু আমাক কোনোবা আহি ক'লে নহয় তোমালোকে যিমান জানিছিলা ভুল এতিয়া আমাৰ মতে জানা তেওঁলোকে আৰম্ভ কৰিলে লাহে লাহে তেওঁলোকে বুজিলে যে বৰগীত নহ'লে মানুহক বুজাব দিগদাৰ গতিকে তেওঁলোকৰো যিখিনি ধৰ্মৰ কথা তাকো বৰগীতেৰে উপস্থাপন কৰিব আৰম্ভ কৰিলে লাহে লাহে তেওঁলোকে বুজিলে যে যেতিয়া আমি ঈশ্বৰক বন্দনা কৰিম অৰ্চনা কৰিম আমাৰ পুৰণা সংস্কৃত ভাষাৰ স্তোত্ৰৰ যিবিলাক ৰাগ বা তাৰ যিবিলাক উচ্চাৰণৰ ভংগী সেই ধৰণে আমি আৰম্ভ কৰিব লাগিব আপোনালোকে যদি দেখে যে যিসকলে আমাক শিকাব আহিছিল তেওঁলোকে আমাকে এতিয়া শ্ৰেষ্ঠত্ব প্ৰদান কৰিব আৰম্ভ কৰিছে কেইদিনমান আগতে মৰাণত এজন আমি ডক্টৰক বিভিন্ন কাৰণত আমি চৰকাৰৰ অতিথি কৰিবলগীয়া হৈছিল কিন্তু তেওঁ যিটো মানুহক কথা বতৰা শিকাইছিল কেনেকৈ শিকাইছিল যে অসমৰ নাম ধৰ্মক ভিত্তি কৰিহে তেওঁ আমাক শিকাব যত্ন কৰিছিল তাৰমানে এটা কথা ঠিক যে মানুহৰ যদি কোনোবাই ভিতৰত অন্তৰত টুকৰ মাৰিব খোজে তাৰ আধাৰ
লোক সংস্কৃতি হব লাগিব ব্রিটিশ আর আমেরিকার পৰা আনা শব্দরে গঠনরে ভাব ভঙ্গীরে আমাক সেই শিক্ষা দিয়াটো সম্ভব নহয়। ইয়াত এডপশন হয়েছে, আমাক শিকাব অহা মানুষকলে নিজক এডপশন করেছে, আর ইয়াত আহি পেলাই মানুহে আমাক শিকাই আছে যিবিলাক কথা আমাক শিকাইছে সেইবিলাক কথা 5000 বছৰৰ পৰা আমি মানুহক শিকাই আছিল। আমাক শিকাব অহা মানুহে এতিয়া আমাৰ পৰা শিকিব আৰম্ভ কৰিছে। তেওঁলোকে চিন্তা কৰিছে যে বুঢ়া বয়সত দেউতাক মাকক কেনেকৈ ৰাখিব পৰা যায়। তেওঁলোকে চিন্তা কৰিছে আৰে আজি আমাৰ সমাজখনটো উশৃংখল হৈ গ'ল। যিসকলে আমাক শৃংখলতাৰ শিক্ষা দিব আহিছিল তেওঁলোকে এতিয়া ভাৰতীয় ভেলু লৈ গৈ পেলাই তেওঁলোকৰ সমাজবিলাকক শুদ্ধ কৰাৰ কামত লাগিব আৰম্ভ কৰিছে। ভাৰতৰ সভ্যতা সংস্কৃতি এক বোৱতী সুঁতি, বহু লোক সংস্কৃতিৰ সমাহাৰেৰে ভাৰত নামৰ সত্তাটোৱে প্ৰাণ পাইছে। আজি কেইদিনমান আগতে আমি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ আবিৰ্ভাৱ তিথি পালন কৰিলোঁ। এটা কথা বারে বারে মোৰ মনত চিন্তার উন্মেষ ঘটায়। বহুতে আমাক কৈছিলে যে নহয় আপোনালোকে যদি চাই আলফাৰ পৰা আৰম্ভ কৰি উত্তৰ পূৰ্বত সক্ৰিয় বিভিন্ন সন্ত্ৰাসবাদ বা বিভিন্ন ধৰণে নিজকে বিপ্লৱৰ সৈতে জড়িত থকা যিমান সংগঠন আছে তেওঁলোকে আমাক কয় যে 1826 চনত ইয়াণ্ডাবু সন্ধিৰ পিছতহে আমি ভাৰতৰ অধীনলৈ গ'লোঁ। ভাল কথা, আমাৰ বহুতে কমিউনিষ্টসকলে আমাক এইটো কথা বুজাব চেষ্টা কৰে, আল্ট্ৰা ৰিজনেলিষ্টসকলে আমাক এইটো কথা বুজাব চেষ্টা কৰে, কিন্তু আমাৰ প্ৰশ্ন যে 1826তহে যদি আমি ভাৰতবৰ্ষৰ লগত চিন্তা হ'লোঁ, চিনাক্তকৰণ হ'ল, জানিলোঁ, বুজিলোঁ, 1500 শতিকাত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে কৈ যোৱা ভাৰত কোনখন আছিল, সেই ভাৰতৰ অস্তিত্ব 1500 শতিকাতে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে ক'ত পাল, মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে কোনখন ভাৰতৰ কথা ক'লে যে যিখন ভাৰতেদি মুক্তিৰ দুৱাৰ নিশ্চিত হয়। আমাক কিন্তু কলেজত পঢ়ি থাকোঁতে স্কুলত পঢ়ি থাকোঁ আমাক শিকোৱা হৈছিল যে আমি কিন্তু ব্রিটিশৰ পৰাহে 1826ত ভাৰত গলোঁ, ভাৰততো আমি 1826তে যাব লাগিব। আচলতে 1826তো নহয়, ভাৰতত যদি কোনোবাই যাব লাগে তে 1947 চনৰ 15 আগষ্টতে যাব লাগিব, কাৰণ ৰাজনৈতিক ভাৰতখন 1947 চন হৈছে। তাৰ আগতে ৰাজনৈতিকভাৱে আমি কোনোবা আহোম ৰজাত আছে, কোনোবা চুতীয়া ৰাজত্বত আছে, কোনোবা কোচ ৰজাত আছে, তেতিয়াতো অসমখনো নাছিলে, তেতিয়াতো বিহাৰো নাছিলে, তেতিয়াতো ইউপিও নাছিলে। তেতিয়া অসম বুলি যিসকলে কয় যে অসমৰ স্বাধীনতাৰ সূৰ্য অস্তমিত হ'ল, কোনখন অসম? 1826ত ৰাজনৈতিকভাৱে কোনো অসম নাছিলে, নৰনাৰায়ণ কোচ ৰজা, চুতীয়া, জয়ন্তীয়া, গাৰো, নগা সকলোৱে নিজৰ নিজৰ ৰাজত্ব পাতিছিল। গতিকে ভাৰতবৰ্ষত ৰাজনৈতিক ভাৰততকৈও সাংস্কৃতিক ভাৰত, সভ্যতাৰ ভাৰতখন আমাৰ হাত, আমাৰ সৃষ্টিৰ আৰম্ভণিৰ পৰাই আছে আৰু সেইখন আমাৰ শেষলৈকে থাকিব, সৃষ্টিৰ শেষ মুহূৰ্তলৈকে থাকিব। আৰু যেতিয়া কোনোবাই কয় যে ভাৰতৰ কথা যেতিয়া ক'ব যায় বহুতে আৰম্ভ কৰে 1947 চনৰ 15 আগষ্টৰ পৰা, লেফ্টসকলে ভাৰতৰ কথা কয় 47 চনৰ 15 আগষ্টৰ পৰা, যে সংবিধানে ধৰ্ম নিৰপেক্ষ কৰি গ'ল, আমাৰ সংবিধানত ছেকুলাৰিজিম লিখা আছে, চব লিখা আছে, ভাল কথা, লিখাটো আছে, কিন্তু ছেকুলাৰিজিম লিখিব কেনেকৈ পালে, ধৰ্ম নিৰপেক্ষ লিখিব কেনেকৈ পালে, চবতো হিন্দু মানুহে বহি আছিল কনষ্টিটিউয়েণ্ট এছেম্বলিত, আমি হিন্দু দেশ বুলি নকৈ আমি ধৰ্ম নিৰপেক্ষ দেশ বুলি কিয় ক'লোঁ? তাকো যদি আমি চাব যাওঁ আমি এইকাৰণেই ক'লোঁ যে 5000 বছৰৰ পৰা আমি শিকি আহিছোঁ যে ভাৰতে জগতৰ উন্নয়নৰ কাৰণে চিন্তা কৰে,
আমাৰ সভ্যতা সংস্কৃতি আমাক শিকাইছিল কাৰণে হিন্দু মানুহে হিন্দু ৰাষ্ট্ৰ নিৰ্মাণ নকৰি ধৰ্ম নিৰপেক্ষ ৰাষ্ট্ৰ নিৰ্মাণ কৰিছে আৰু তাৰ কাৰণে সাহস লাগে আমি যদি আজি এই গোটেই অসমীয়া মানুহবিলাকে বহি যদি সুবিধা পাওঁ অসমীয়া ৰাজ্য এখন যদি নকৰি আমি বেলেগ এখন ৰাজ্য কৰিব লাগে তাৰ কাৰণে আমাক সাহস নালাগিব জানো হিন্দু মানুহে সংবিধানত বহি যেতিয়া হিন্দু ৰাষ্ট্ৰ নিৰ্মাণ নকৰি ধৰ্ম নিৰপেক্ষ ৰাষ্ট্ৰ কৰিলে সেয়া কোনো লেফ্টৰ প্ৰভাৱৰ কাৰণে নহয় বাওঁপন্থীৰ প্ৰভাৱৰ কাৰণে নহয় সেয়া সনাতন হিন্দুৰ দৰ্শন আৰু সনাতন সভ্যতাৰ প্ৰভাৱৰ কাৰণে অৰ্থাৎ আমাৰ সংবিধানেও কি স্বীকৃতি দিয়ে আমাৰ চিভিলাইজেশ্যনেল ভেলুসমূহক স্বীকৃতি দিয়ে আজি বহু ধৰণৰ কথা কিহৰ কাৰণে আমি এই লোকমন্থনৰ দৰে অনুষ্ঠানৰ লগত জড়িত হ'ব লাগে কেইদিনমান আগতে গৰু খুঁটিত উচ্ছেদ হ'ল কিয় উচ্ছেদ কৰিব লাগে কিয় হ'ব লাগে তাৰ বিষয়ে বহুতখিনি কথা আমি ক'ব পাৰোঁ কৈ থাকিব পাৰোঁ ঠিক আছে কাৰোবাৰ কাৰণে গৰু খুঁটিৰ এভিকশ্যনত দুখীয়া মানুহৰ কষ্ট হৈছে ডেট কেন বি এ থিয়ৰি ইয়েছ আমাৰ লগত মত নিমিলে আমি ভাবোঁ যে আমি তেওঁলোকক উচ্ছেদ কৰিব লাগে কিছুমানে ভাবে হয় উচ্ছেদ কৰাটো ভুল হৈছে দুখীয়া মানুহৰ কষ্ট হৈছে ধৰ্মৰ নামত কষ্ট দিব নালাগে তে এই একেখিনি মানুহে বাংলাদেশত হিন্দুৰ ওপৰত অত্যাচাৰ হওঁতে সমানে টুইট কৰিব নালাগে জানো সমানে ক'ব নালাগে জানো কিন্তু কোনো এজন বাওঁপন্থী মানুহে যোৱা দহ পোন্ধৰ দিনত যিমানবিলাক লেফ্ট গ্ৰুপে গৰু খুঁটিৰ এভিকশ্যনৰ ওপৰত আলোচনা কৰিলে য'ত একো হোৱাই নাছিলে এতিয়াও এহেজাৰ বিঘা মাটিয়ে পাই আছে মানুহবিলাক কোনো অসুবিধাই হোৱা নাছিলে আমি মাত্ৰ কৈছোঁ ভাই 77,000 বিঘা মাটি কিয় লগত ৰাখিব লাগে মানুহৰ মাটি নাই গতিকে ঠিক আছে আমিও কাম কৰোঁ একেলগে খেতিয়ে হ'ব খেতিৰ শস্যটো সকলোৱে খাব কিন্তু সেই একেবোৰ লেফ্টে বাওঁপন্থী লোকসকলে আজি কিন্তু বাংলাদেশত যেতিয়া হিন্দুৰ ওপৰত অত্যাচাৰ হৈছে তাক সমালোচনা তেওঁলোকে কৰা নাই বাংলাদেশৰ প্ৰধানমন্ত্ৰী শ্বেখ হাসিনাই সমালোচনা কৰিছে কিন্তু আমাৰ বিন্দা কাৰাত পাৰ্টিয়ে সমালোচনা কৰাৰ সাহস কৰিব পৰা নাই বাংলাদেশৰ প্ৰধানমন্ত্ৰীয়ে সমালোচনা কৰিছে যে যি হৈছে ভুল হৈছে মই শাস্তি দিম কিন্তু আমাৰ লেফ্টে আজি তাক সমালোচনা কৰিব পৰা নাই তাৰমানে গ্ৰেজুৱেলি গ্ৰেজুৱেলি বাওঁপন্থী চিন্তাধাৰা আগতে আছিল সৰ্বহাৰাৰ কাৰণে এতিয়া বাওঁপন্থী চিন্তাধাৰা হ'ল এণ্টি ইণ্ডিয়ান কালচাৰ এণ্টি হিন্দু চিভিলাইজেশ্যন চিধা চিধি এতিয়া তেওঁলোকে কৈ দিব পাৰে যে আমি হিন্দুৰ বিপক্ষে আছোঁ তেওঁলোকে ৰামো নাই বুলি ক'ব ৰাৱণো নাই বুলি ক'ব কৃষ্ণও নাই বুলি ক'ব আমাৰ সমগ্ৰ বিলিফ যিটো ছিষ্টেম আমাৰ যিটো বিশ্বাসক তেওঁলোকে নস্যাত কৰি দিব 5,000 বছৰৰ পৰা যদি মই কামাখ্যাক পূজা কৰি আছোঁ বোলে এইটোও মিছা যদি মই শংকৰদেৱক পূজা কৰিছোঁ নহয় না শংকৰদেৱ বাওঁপন্থীহে আছিলে ভাগৱতৰ কথা শংকৰদেৱে নকৈছিলে ভাৰতৰ কথা শংকৰদেৱে নকৈছিলে অৰ্থাৎ তেওঁলোকে নিজৰ পৃথিৱী এখন বনাই লৈছে বাট আনফৰ্চুনেটলি আমাৰ বহুত নতুন পুৰুষ সেই চিন্তাৰ চিকাৰ হৈছে আমি যদি তেওঁলোকক সমালোচনাও কৰোঁ লগত কিন্তু আমি ক'ব লাগিব যে তেওঁলোক ক'বাত নহয় ক'বাত তেওঁলোক সফলো হৈছে কাৰণ আমি যিসকলে ৰাষ্ট্ৰৰ কাৰণে চিন্তা কৰোঁ আজিৰ পৰা দুবছৰ আগলৈকে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ ভাৰত বন্দনাৰ কথা আমি ক'তো আলোচনা নকৰিছিলোঁ আমি এৰি দিছিলোঁ যে হয় 1826 চনৰ পৰাই অসম ভাৰতৰ অধীনত গৈছে উই হেভ চাৰেণ্ডাৰ টু দেয়াৰ থট প্ৰচেছ আমি তেওঁলোকৰ থট প্ৰচেছটোৰ ওচৰত চাৰেণ্ডাৰ কৰি দিছিল শংকৰদেৱ সাম্যবাদী আছিল আমি মানি লৈছিলোঁ আমাৰ মানুহে মই স্কুলত পঢ়োঁতে মোক টিচাৰে বুজাইছিল যে শংকৰদেৱ সাম্যবাদী আছিল মই সাম্য শব্দটোৱেতো শংকৰদেৱৰ জীৱনৰ বহুত পিছত আহিল শংকৰদেৱে এনেকুৱা কৰি দিছিল যে কাৰ্ল মাৰ্কছকহে অনুসৰণ কৰি শংকৰদেৱে এক শৰণ ভাগৱত ধৰ্ম আৰম্ভ কৰিছিল আমাক তেনেকুৱাই শিকোৱা হৈছিল
and those were written by the so-called intellectuals of Assam. The Shankardevar Adarsha Khaimyabadi ase. Are moi kolu heten jodi Shankardevar Adarsha Khaimyabadar sin ase tetiale moi kolu heten je Karl Marx e Shankardevak copy kori he leftism srishti korisil. কিন্তু এনেকুৱা লেফটিজিমে কৰি দিলে যে নহয় শংকৰদেৱে যেন কাৰ্ল মাৰ্কছৰ লিখা পঢ়া চাইহে কীৰ্তন ঘোষা লিখিছে আৰু আমি তেনেকে বিশ্বাসো কৰি আছিলোঁ। এতিয়া যেতিয়া লাহে লাহে এখন যেতিয়া মই এবাৰ শংকৰদেৱক বিভিন্ন ধৰণে তেওঁৰ সনাতনী পৰম্পৰাৰ ওপৰত কথা কৈছিলোঁ, এজনে মোক ক'লে যে শংকৰদেৱটো হিন্দুৱে নাছিল, শংকৰদেৱৰ ধৰ্মই বেলেগ আছিল। So called intellectual, mini intellectual, kobo, major intellectual, kobo, itu bele kotha. Pisan moi bhoy khai golu. Rokshani ta ko ekhon dangor debate or kori. Lasto jetia gunomala ekhon porhilu. Mahapurush Srimonto Shankardeve nije likhi thoi gol. Je itu bitu kono dharma sanatan. He line tu jidina khone moi kolu, hidna khona ta hetu septar deniba teoluke bon korile. Ajikali Mahapurush Srimonto Shankardeve কাল মার্কস বুলি কোৱাটো বন্ধ কৰিলে, এটা মানি ললে, কাৰণ আমি কোৱা আৰম্ভ কৰিলো। আগত আমি নকৈছিলো, যোৱা পাঁচ বছৰত আমি কোনো কথা বনাই ক'ব নালাগে, কাৰণ হিষ্ট্ৰি ইজ ইন আৱাৰ সাইড। আমি কি বনাই ক'ম, 1500 সেঞ্চুৰীত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে ভাৰত বৰ্ণনা কৰিছিলতো, কৰিছিল। কৃষ্ণৰ নাম তামিলনাডুত লয়, অসমতো লয়, ইউপিতো লয়, ৰামৰ নাম সকলোতে লয়। আমাৰ ইয়াত কামাখ্যা মন্দিৰ চাবৰ কাৰণে মানুহ আহে, আমিও ৰামেশ্বৰম চাব যাওঁ। তাৰমানে এই সাংস্কৃতিক ভাৰতবৰ্ষৰ অস্তিত্ব নাছিল বুলি ক'ব মিছা কথা ক'ব লাগিব, আছিল বুলি ক'ব মিছা কথা ক'ব নালাগে। চ' ট্ৰুথ এণ্ড হিষ্ট্ৰি ফেক্টছ আৰ উইথ আছ, কিন্তু আমি নকওঁ, কব আমি বেয়া পাওঁ। যেতিয়া লেফ্টসকল আমাৰ ওপৰত হাবি পৰি যায় আমি ভয়ত চুপচাপ হৈ যায়, এই বৰ লিখিব, বেয়া বেয়াকৈ লিখিব, ইহঁতৰ লগত নোৱাৰিম। চ' উই হেভ এ টেণ্ডেঞ্চি টু চাৰেণ্ডাৰ ইন ফ্ৰণ্ট অফ দেয়াৰ থট প্ৰচেছ, বাট হুৱেন এভাৰ উই হেভ চেলেঞ্জ দেম চাবজেক্টটো এৰি দিম। কেইদিনমান আগলৈকে যেতিয়া আমি ক'লোঁ যে শ্যামা প্ৰসাদ মুখাৰ্জীয়ে অসমীয়া ভাষাৰ পৃষ্ঠপোষকতা কৰিছিল, দে ৱান্টেড টু চেলেঞ্জ আছ, কিন্তু যেতিয়া বীৰিঞ্চি কুমাৰ বৰুৱাৰ পৰা পুষ্পলতা দাসৰ পৰা এফালৰ পৰা এফালে লিখা উলিয়াব আৰম্ভ কৰা হ'ল, দে হেভ চিম্পলি ডাইভাৰ্টেড ফ্ৰম দেট টপিক, বোলে গৰু খুটি কিয় হ'ল। চ' হুৱেন এভাৰ ইউ হেভ চেলেঞ্জ লেফ্ট, লেফ্টে আমাক কি শিকায়, মানুহক ঘীণ কৰিব শিকায়, কাজিয়া কৰিব শিকায়। কোনো ধনী অসমত নাই, তো এটা ধনী বুলি কল্পনা কৰি আমি ইয়াত সৰ্বহাৰা হ'ব লাগিব। অসমত ধনী কোন আছিল আপোনালোকে যদি চাই, যে অসম এনেকুৱা এখন দেশ আছিল য'ত আহোম স্বৰ্গদেউসকলেও ৰাজপ্ৰসাদ নিৰ্মাণ কৰা নাছিল, বেলেগত ৰাজপ্ৰসাদ আছিল, অসমত কিন্তু ৰাজপ্ৰসাদ নাছিলে, কাৰণ আমাৰ চিন্তা ইমান নিৰ্মল আছিল যে ইয়াত ধনী দুখীয়া নাছিলে। গতিকে মই চিপিএম হ'বৰ কাৰণে দুই চাৰিটা টাটা বিৰলা বনোৱাৰ পিছতহে মই চিপিএম হ'ব পাৰিম, ধনীয়া নাই যদি মই ইয়াত প্ৰলেটৰিয়েট, ক্লাছেছ অফ প্ৰলেটৰিয়েট, সৰ্বহাৰা যুদ্ধ, ধনী দুখীয়াই কথাবোৰ ক'ৰ পৰা পাম। কাৰণ সনাতন ধৰ্ম আৰু আমাৰ লোক সংস্কৃতিয়ে আমাৰ সমাজখনক সমানভাৱে নিৰ্মাণ কৰিছে। আজি ট্ৰাইবেলত ধনী দুখীয়া নাই, যদি আটাইতকৈ ধনী মানুহজনেও গাঁৱৰ বৃদ্ধ ব্যক্তিজনক সন্মান কৰিবই লাগিব, বুঢ়া মানুহৰ জ্যেষ্ঠজনৰ তাত প্ৰভাৱ আছে, ইৰেস্পেক্টিভ অফ দেয়াৰ ইকনমিক ষ্টেটাছ। চ' সেইকাৰণে আপুনি যদি চিপিএম হ'ব লাগে, গোটেই ৰাতি মনে মনে কাৰোবাক ধনী সজাই ল'ব লাগিব। ছেকেণ্ড, আপুনি গোটেই ৰাতি ভাবিব লাগিব এই যে ধনী এইবোৰ শোষণ কৰিছে, ছেকেণ্ড টাইম কনভিন্স কৰিব লাগিব। তাৰপিছত আপুনি কনভিন্স কৰিব লাগিব, যদি মোক শোষণ কৰিছে গতিকে মই তেওঁকেইটা আক্ৰমণ কৰিম, আক্ৰমণ কৰিবগৈতো কাকো দেখাই নাপাওঁ, কোনোতো নাইয়ে, গতিকে আৰু লাল চালাম বুলি পতকালে দৌৰি থাকক, আৰু মানুহটো নাই, গতিকে দে উইল ক্ৰিয়েট এ আৰ্টিফিচিয়েল কনফ্লিক্ট, দে উইল গিভ ইউ আৰ্টিফিচিয়েল চলিউশ্যন, এণ্ড দে উইল ক্ৰিয়েট এ ইলিউশ্যন। চ' দেট ইজ হোৱাট দ্য সামেশ্যন অফ লেফ্ট ফিলচফি।
Now, unfortunately on our part, that we do not challenge them. Ami bhal na pa, ami nilikho. Aji A holot iman manhwe likhibo pare. Kintu we do not write. Bitor ko hale ami bhagi diu. Quote aru kan, ami, we are more concerned je kunbai amar kotha kobo niki, Facebookot likhibo niki, amak troll koribo niki. Are baba, kune troll kore, ami gute bilake lagi furile hiyote ultai troll hoi jabo. We do not have that collective willpower to defeat them intellectually. Moi bhabu, e jetia lokomonthona dore kajya kam kaj yad hobo, will develop our logical mind, which is again based on fact. Amak ahi eku hikabo na lage misa kotha. Amar thoka khini amak udongai dibe. Je tumalukor culture etu asile. তোমালোকৰ বিলিফ সিস্টেমত এটো আছিল তোমালোক অসমীয়া বিলাকে পাহৰি গৈছিলা জাস্ট ৰিকালে হোৱাট এভাৰ ইউ হেভ গট ফ্ৰম ইয়ৰ এল্ডাৰছ অৰ ফ্ৰম দা জেনেৰেচন হোৱাট এভাৰ ইজ প্ৰিজাৰ্ভ ফৰ ইউ আমি পাহৰি গৈ আমি এটা দাসত্বৰ শৃংখলত নিজকে নিজে বান্ধি লৈছোঁ লৈ পেলাই আমি চাই আছোঁ সেইকাৰণে মই ভাবোঁ যে এই যে লোকমন্থন হ'ব আমি অকল কিবা এটা যে অনুষ্ঠান হ'লে ৰিচেপশ্যন কমিটি কোন ট্ৰান্সপৰ্ট কমিটি কোন সেইবিলাকতো আমি আছোঁ উই কেন টেক কেয়াৰ অফ ডেট পাৰ্ট বাট হাউ উই কেন কণ্ট্ৰিবিউট আৰু আমি কি লৈ যাব পাৰিম তাৰ পৰা আৰু তাক আমি ছাষ্টেইন লোকমন্থন হৈ গ'ল ফাংচন হৈ গ'ল নন্দকুমাৰজী ঘূৰি গ'ল বাট হোৱাট will be left for us hekhini keneke ami manuhor majole bosor bosor juri loi jabo paru aro amar loko sanskritir sreshtottok ami keneke protiponno koribo paru heituye hoise ji amar asile ta keneke ami jagat sabhat punor ebar upasthapon koribo paru ei karone amar lokomonthonor kam hobo apunaluk ahibo apunaluke nijok jorito koribo আৰু এই মন্থনৰ পৰা আমি অমৃত সৃষ্টি কৰি সেই অমৃতক আমি অসমৰ মানুহৰ মাজলৈ লৈ যাম বহুত বহুত ধন্যবাদ